আৰু গাইছ দেখি হলে বাছা খুজক কিন্তু উলাও লাও লাগিন উলুৱান হে হে আৰু দৃশ্যটো চাওক আৰু বেছি দিন মই আজি ভিডিঅটো ধুনীয়াকৈ আৰম্ভ কৰিলোঁ যাম বোলক আৰু গাইছ একো হৈবই ন নিয়া বৰ্তমান 6:20 হৈ গ'ল আপোনালোকে চাব পাৰে ওচৰ পৰিৱেশটো আৰু চাই লওক একদম সূৰ্যটো ওলাবলৈ লৈছে হে আপোনালোকক ফুল জুম কৰি দেখাই দিছোঁ কি ধুনীয়া এটা পৰিৱেশ উপহন চাওকচোন কি ধুনীয়া লাগিছে মেহখিনি একদম আৰু এইফালে চব খৰি অহা কয় কিন্তু নিয়মাবাৰ ধৰিবই নোৱাৰি দেখিছে ওচৰখিনি দেখা পাইছে জুম কৰি দিছোঁ কাৰণে ধৰিব পাৰিছে এনে তাকো ধৰিব নোৱাৰে এই চব কি ধুনীয়া লাগিছে এতিয়া অকণমান আগত যায় পৰিৱেশটো চাই আহোঁগৈ সেই গাইছে আপোনালোক সকলোকে মৰিগাঁও ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ আৰু সূৰ্য ওলাব মানে ভিতৰলৈ দেখিবলৈ পাইছে মানে এতিয়া মানে ঘৰৰ ৰাস্তাতে ওলাইছিলোঁ যিহেতু এতিয়া 6:20 মান হ'ল ধুনীয়াকৈ মানে ভিডিঅ' কৰি বনাই হোৱা নিচিনাই হৈছে মানে মানে এণ্টাৰটো শেষত দি দিছোঁ মানে ধুনীয়াকৈ সূৰ্যটো ওলাইছে নে বাকীখিনি মানে বনাই ধুনীয়াকৈ বনাই ইয়ালৈ আহিলোঁ তেনেকৈ ধুনীয়াকৈ আৰু সৰিয়ো আৰু ধুনীয়া ভাল পৰিৱেশবিলাক আছে ধুনীয়াকৈ ভিডিঅ'টো শেষলৈ চাই থাকক বলক ভাল লাগে লাইক চাই ছাবস্ক্ৰাইব কৰিব লগ পাই আছোঁ ধুনীয়াকৈ চাইকেলিঙত গাইছ আহি আহি মানে মই অকল মই পাৰ পালোঁহি ইফালে দেখিবলৈ পাইছে একদম পুৰা পানী হৈ আছে ইফালেও দেখিবলৈ পাইছে পুৰা মাথাউৰিটোতে আহি আছোঁ আৰু এতিয়া গৈ আছোঁ মানে অলপ চাইকেলিং কৰিব মানে আহাৰ সোনকালে আহিলোঁ এতিয়া মানে মাকৰ লগত পাবলৈ আধা ঘণ্টামান চাইকেল চলালোৱে পোহৰটো ভালকৈ হোৱা নাই 5:10 ওলাই দিলোঁ ঘৰৰ পৰা মোৰ সৰু সৰু লৈ পৰা ভিডিঅ'টো দেখা পাইছে ফেমিলিখন যিহেতু ধুনীয়া এটা লোকেশ্যন আছে তালৈ গৈ আছোঁ আপোনালোকে ধুনীয়া এটা ভিডিঅ'টো শেষলৈ ধুনীয়াকৈ চাই থাকক বলক এতিয়া ভিডিঅ'টো ধুনীয়াকৈ আৰম্ভ কৰিলোঁ আৰু গাইছ আহি আহি পেলাই মানে য'ত মানে মোৱাকলঙৰ মানে শেষ হওঁ হওঁ অৱস্থা মানে কিন্তু মৰি যোৱাৰ নিচিনা হয় মানে দলংখন আছে ওচৰত সিফালে মানে সেইখন মোৱাকলঙৰ দলংখন হয় আৰু চৰাই মাতটো শুনক মই অলপ মানে আৱাজটো বন্ধ কৰি দিছোঁ কাৰণে চৰাই মাতটো শুনি অকণমান মই ৰখি দিছোঁ অলপ মই আৱাজটো বন্ধ দিছোঁ চাই লওক আপোনালোকে চববিলাক বনৰীয়া চৰাই হয় এতিয়া মানে বেছি দিন অহ আগলৈ আৰু 5-6 কিলোমিটাৰ মানে চাইকেলিং কৰি যাই আছোঁ আগলৈ ধুনীয়াকৈ ব্লক কৰি দিয়া আৰু গাইছ সেই চিধাকৈ গ'লে এইফালে টেঙাগুৰি যাব পাৰে শ্বৰ্টকাটিং ৰাস্তা আৰু মই সেইফালে নাযাওঁ সেইফালে মানে কলংখন পোৱা যায় সেইফালে ভিউটো ধুনীয়া আছে মই এইফালে যিহেতু হেৰিত যাম আৰু দেখিলে পাইছে এইবিলাক পুৰা পুখুৰীত দুইচাইডে মাথাৰিও যেতিয়া আহে আহে আহি আছোঁ ধুনীয়াকৈ এইবিলাক চাই লওক কি ধুনীয়া লাগে তাৰ ৰাতিপুৱা অহা মানে মজাতে বেলেগ মই মানে 10 দিন 15 দিন আগতে তাৰ ৰাতিপুৱা অহা মৰ্ণিং ৱাক দিছিলোঁ মানে আজি মানে মানে কেৱল আহোঁচোন বোলো এটা ভিডিঅ' আপোনালোকে চাই কেনে একফালে খালবিলাক মানে যেতিয়া পানী বাঢ়ে ইফালে আহি যায় এতিয়া মানে একো নাই এনে তাকখন আহিছে ৰখি যাওঁ অলপ এখন দলঙে মানে পানীৰে ৰখি যায় খেতিহে কৰিছে দেখিবলৈ আছে এইফালে পানী বাঢ়িলে পূৰা বগা হৈ যায় যিহেতু নামে মৰা কৰোঁ আৰু অলপ আগতে আপোনাৰ ধুনীয়াকৈ লোকেশ্যনটো দেখাই দি আছোঁ আৰু পানীবিলাক আগত যাবলৈ লগ পাই আছোঁ অলপ গাইছ গাঁৱে গাঁৱতে আহি আছে 3 দিনৰ আহি গ'লো যোনখিনি পৰা ভিডিঅ' সেইবাৰ দলংখন সেইখিনি দেখাইছিলোঁ আৰু এইফালে চাওক একদম পূৰা সৰিয়হ খেতি আৰু নিয়ম কিন্তু পুথৰ জেগা আছিলে পৰিৱেশটো চাওক কিন্তু ভালকৈ মোবাইলত অহাই নাই নিয়ম বস্তুবিলাক আই শুনিও নাহিব মানে দেখিছে কেনেকুৱা নিয়ম পৰিছে আৰু লোকেশ্যনটো বেছি নাই আমাৰ আৰু অকণমান ধৰক 1 কিলোমিটাৰ গ'লে ধুনীয়া এটা দলংখনৰ ওচৰত দাদা এটা আছে আমি তালৈ গৈ আছোঁ আপোনালোকক দেখাই দিওঁ এনেকৈ নিয়ম কেনেকুৱা পচুৰ চাইডে পইচা আৰু আপোনাৰ ভেলিউ ওলাবই হোৱা নাই যিহেতু ভেলিউ পালে আপোনালোকক ধুনীয়াকৈ দেখাই দিম বোলে চেষ্টা কৰি দিম ধুনীয়াকৈ এইফালে চাওক ধুনীয়া পিছে আজি চাইকেল লৈ আহিছোঁ সদায় বাইক লৈ আহোঁ কাৰণে আজি মানে চাইকেল লৈ আহিছোঁ আৰু চাই কি ধুনীয়া লাগিছে সবফালে কৰি আহোঁ একদম গাঁৱলীয়া পৰিৱেশ আমাৰ ঘৰৰ পৰা 5-6 কিলোমিটাৰ আহি গ'লোঁ আৰু বেছি 1-2 কিলোমিটাৰ গৈ মানে মেইন লোকেশ্যনটো সব ঘূৰাই দিম আৰু মানুহ মানে উঠাই আনি দেখিবলৈ পাইছে